Chikadi Mahavidyalay Jai Chikadi Mahavidyalay Jai Dibrugarh University Jai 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 Welcome back to my channel, Tabelet Dibyo. Aru guesta hol, bahut dam guesta hol mane. Intro to my atibal hoyshilo. Aru etia rati hol, rati baata bazle aru sobe hui ase. Aru bhula bokhata mane intro dile hol, kebata mane video clip dile hoy gol. Kintu ase bahut clip ase. Pasokhini utekhini ase rati ba hamoy jonkhini clip ase lekin dile hoy gol. Sidha ia pa direct jam ge mane video clip hole. Etia amar roomor kun kun ase mane agota dekha lesu. মানে হুব হয়েছে কোন কোন আছে মানে দেখালেছো তাৰছে গুটে ভিডিওখিনি দেখাম ইন্ট্ৰোটো মই মানে ভুলো বখত লিয়া হৈ গল বাকি আছে আমাৰ বেগাৰ কোন কোন আছে মই দেখাই দিছো এবাৰ ফ্লেক্স হবে হাই কৰি দিয়া ওয়ো দেখি যা ৰুম পুৰা ফুল জায়গা নাই কবলে এটা বেছি দছ মানে কোন কলে যা তোমালোক কোন কলে যা আল্লাহ আল্লাহ কি হৈছে জুহাত ও গোলাঘাট কমার্স কলেজ যা এক কল আৰু ইয়াত মানে পুৰা ইয়াৰ জন্য মানে ইনচাৰ্জত আছে ৰুমত সকলো ল'ৰা ছোৱালী আহিল নাই চাবলৈ আহিছিলে সেইকাৰণে ভিডিঅ'টো মাজতে কাট কৰিব হ'ল তো চিধা লগ পাই আছে আপোনালোকক ডাইৰেক্ট ভিডিঅ' ক্লিপত আৰু ষ্টেজৰ বিভিন্ন বস্তুবোৰ মানে দেখাই দিম অলৰেডি ক্লিপ চব চব শ্বুট কৰিলোঁ তো বাকী ভিডিঅ'টো অলপ আজি দীঘল হ'ব আৰু গোটেইখিনি কভাৰ কৰিবলৈ ট্ৰাই কৰিছোঁ তো ভিডিঅ'টো ষ্টাৰ্টিঙৰ পৰা এণ্ডলৈকে তো মোৰ পিছফালে সেইফালে যিটো ইনষ্টলেশ্যন ইনষ্টলেশ্যন হৈছে আৰু ইয়াত বিভিন্ন মানে কোনে কেনেকুৱা ধৰণৰ এটা মেছেজ বা কেনেকুৱা ধৰণৰ কি বনাব পাৰে তাৰ ওপৰত ন অপূৰ্ব কি কয় মানে এইটো ইনষ্টলেশ্যনটো আচলতে হয় কি মানে মানে ৱেষ্টৰ পৰা বা তেনেকৈ ধৰণৰ ৱেষ্ট বস্তু পৰা ন তো ইমান সেইবোৰ বিষয়ে ইমান নাজানো তো মই বেগ চাই দেখাই দিম কোনে কেনেকুৱা ধৰণৰ বনাইছে কোনখন কলেজত কি ধৰণৰ বনাইছে চি কবি কমাৰ্চ কলেজ আপোনাৰ সৰুতে আনি পেলাই ইয়াত দানা দি ডাঙৰ দীঘল কৰা হৈছে পলট্ৰি হাউচ এখন ডাঙৰ দীঘল কৰি সিহঁতি ডিম পাৰিছে আৰু সেই ডিমখিনি ষ্টক কৰিছোঁ লগতে আমাৰ ইনকিউবেটৰ ছেকশ্যন এটা আছে ইনকিউবেটৰ ছেকশ্যনটোত দি পেলাই পোৱালি ওলোৱা হৈছে আৰু সেই পোৱালিখিনি কেইদিনমান ৰাখি পেলাই সিহঁতক বিকি দিয়া হৈছে এতিয়া আছোঁ মুকলি ছবিৰ ওচৰে আৰু বিহুফালে হুঁচৰি বিহু হৈ আছে আৰু বিহুফালে ডাঙৰ কমিশ্যনো হৈ আছে বিশেষকৈ আজি ইমান হোৱা নাই কমিশ্যন তোমাৰ কি ভিডিঅ' নাই সেইখিনিয়ে মই তোমালোকক মেচ কৰি দিওঁ ভিডিঅ'টো কৰিব বিচাৰি আৰু যিখিনি মোমেণ্টছ মই দি দিওঁ আৰু ৰাতিলে নাটকৰ প্ৰগ্ৰেমটো নাটকখিনি অলপ দেখোঁ সেইখিনি দেখাই মানে ভিডিঅ'টো এনজয় কৰিছোঁ আৰু এখন বহুত পিছুৱা দেখি পাইছে ধুনীয়াকৈ বিহু ডেন্স প্ৰেক্টিছ কৰি আছে এওঁলোকৰ বিহু প্ৰগ্ৰেম আছে অলপ সময় পিছত আৰু এতিয়া সবফালে দেখিব পাইছে সকলো ল'ৰা ছোৱালীয়ে বিভিন্ন ধৰণৰ প্ৰগ্ৰেমৰ কাৰণে ৰেডি কৰি আছে আৰু ষ্টেজত এতিয়া নতুনকৈ এটা ভিডিঅ' দিছে আৰু তাৰ তেনেহ'লে আমি নাচিম গাম মানে ফূৰ্তি কৰিম আৰু দেৱাশীষ মানে কেনেকুৱা ফিল হৈছে ভাল লাগিছে ন ধুনীয়াকৈ ভিডিঅ' বনাই আছে হ্যাঁ ই মানে ভিডিও বনাব লাগিছে কারণ মানে বড় ধুনিয়াকে নাচিছে সবে মই আসলে বেগ সাইড দেখাম কেইজনমান ছোৱালীয়ে বড় ধুনিয়াকে এইফালে নাচি আছে পিছফালে এইফালে পিছফালে দেখি পাইছে বড় ধুনিয়াকে নাচি আছে কৈ দিয়া তই আছে চাব দে জাকে তাকে দেখি পঢ়া নাই সুন্দৰ সুন্দৰ নৃত্য দেখি পাহৰিছে নেকি মানে ইয়াত আহি তেওঁ কেনেকুৱা ফিল হৈছে দেৱী কি ক'বা কি ক'বা
মুকলি মঞ্চৰ ফালে মুকলি মঞ্চৰ ফালে এখনি নাটক হৈ আছে তো নাটকৰ এটা দৃশ্য দেখাম কি নাটক হৈ আছে কেনেকুৱা ধৰণৰ মানে নাটকবোৰ পৰিৱেশন কৰে তাৰে এটা দৃশ্য দেখাম সামান্য দৃশ্য দেখাম কিন্তু কাৰণ মানে আজি মই বহুত ধৰণৰ ক্লিপ লৈ ল'লোঁ হয়তো ভিডিঅ' বহুত দীঘল হ'ব পাৰে কিন্তু চাব আজি ভিডিঅ'টো কালিতকৈ আৰু অলপ ভাল হৈছে আজি ডে'টো আৰু আজি ভিডিঅ'টো দীঘল হৈছে আৰু কম্পিটিশ্যন বহুত বেছি হৈছে আজি তো যিহেতু সেইকাৰণে এতিয়া মই নাটকৰ দৃশ্য এটা দেখাম আপোনালোকে নাটকৰ দৃশ্যটো এনজয় কৰিব তো চাই থাকিব আজি মানে বহুত ধৰণৰ কম্পিটিশ্যন আছে বাহিৰত হৈছে এতিয়া মানে বহুত ধৰণৰ কম্পিটিশ্যন আছে তাৰ এটা দৃশ্য দেখাই যাম তো আপোনালোকে চাই থাকক গোটেই ভিডিঅ'টো আৰু এতিয়া নাটকৰ দৃশ্যটো দেখিব পালে পিছফালে নাটক হৈ আছে আৰু নাটকৰ সমগ্ৰ দৃশ্যটো দেখাব নোৱাৰে এখন নাটক কমেও বহুত দীঘল হয় তো সেইকাৰণে অলপ দৃশ্য এটা দেখাইছোঁ দৃশ্যটো এনজয় কৰোঁ আৰু বহুত ধৰণৰ নাটক হৈ আছে কালিও নাটক হ'ব তো তাৰে দৃশ্যসমূহ আপোনালোকক দেখাই যাম তো ইয়াৰ পিছফালে হৈ আছে এখন নাটক বহুত দীঘল হয় এনে কিছুমান ক্লিপ দেখাইছোঁ আৰু বিভিন্ন কম্পিটিশ্যন হৈ আছে তো বিভিন্ন কম্পিটিশ্যনসমূহ মই দেখাই যাম পাঁচটাকে ষ্টেজ আছে পাঁচটা ষ্টেজত বিভিন্ন ধৰণৰ বিভিন্ন টাইমত বিভিন্ন ধৰণৰ কম্পিটিশ্যন হৈ থাকে আৰু ৰাতি সময় এটা ষ্টেজত কম্পিটিশ্যন নহয় বাকী যোনটো ইনড'ৰ ষ্টেডিয়াম বাকী যিমানখিনি আছে তো তাত হৈ আছে কম্পিটিশ্যন তো বাকী কি কি কম্পিটিশ্যন আছে আপোনালোকক মই দেখাই যাম আপোনালোকে ভিডিঅ'টো এনজয় কৰি যাব আৰু শেষলৈকে চাব ভিডিঅ' দীঘল হ'ব কিন্তু চাই ভাল পাব আৰু দেখি পাইছে নাটক বহুত ইণ্টাৰেষ্টিং হৈছে আৰু নাটকত গোটেই মানে ষ্টেজৰ আশে পাশে আৰু ষ্টেজৰ ভিতৰত সমগ্ৰ মানে মানুহে ভৰপূৰ হৈ পৰিছে ষ্টেজৰ ভিতৰত আৰু মইও অলপ পিছত আহি চাম মই জাষ্ট ব্লগটো এণ্ড কৰি লওঁ বাকী যি যি কম্পিটিশ্যন আছে সেই কম্পিটিশ্যনখিনি দেখাই লওঁ সেইখিনি দেখা পিছত আহি মোৰ নাটক চাম কিন্তু নাটক মানে বৰ ধুনীয়া ধুনীয়া নাটক হৈছে কালি কিছুমান হৈছিলে কালি ইমান এটা ইণ্টাৰেষ্টিং নহ'ল সেইবোৰ ইমান এটা দেখালোঁ কিন্তু আজি যিখিনি নাটক হৈ আছে বহুতো মানে মানে ভাল লাগিছে নাটকখিনি অলপ চাই মই মাজে মাজে আহি চাইছোঁহি তো আপোনালোককো মানে ইমানখিনি দেখাব মই ট্ৰাই কৰিম বুলি ভাবিছিলোঁ বাট দেখাব নোৱাৰিম মানে তো বাকী যি যি কম্পিটিশ্যন আছে সেইখিনি চাই চাই এনজয় কৰক আৰু ভিডিঅ'টো দীঘল হ'ব প্ৰথমতে কৈছোঁ ভিডিঅ'টো দীঘল হ'ব আৰু গোটেই ভিডিঅ'টো কমপ্লিটলি চাব তো বেলেগ এটা দৃশ্য মানে বেলেগ এটা ষ্টেজ লৈ যাওঁ আপোনালোকে বেলেগ ষ্টেজত কি কম্পিটিশ্যন আছে তো সেই কম্পিটিশ্যন চাওঁ এইখিনিতে বন্ধু কেইজনমানে লগ পাইছোঁ আৰু কথা পাতিম আৰু তোমালোক কোন কলেজৰ মহাবিদ্যালয় ইয়াত আহি কেনেকুৱা লাগিছে বহুত ভাল লাগিছে কি ক'বা বহুত ফূৰ্তি লাগিছে বহুত আনন্দ হৈছোঁ আমি ইয়াত আহি প্ৰত্যেক বছৰে যুৱ মহোৎসৱ হয় আৰু আজি এইবাৰ দেৰগাঁৱত হৈছে দেৰগাঁও মহাবিদ্যালয় হৈছে তো সেইটো কাৰণে আহি বহুত ভাল লাগিছে আৰু ইয়াত আমি পাৰ্টিচিপেট কৰি বহুত ভাল বহুত ভাল পাইছোঁ এয়া প্ৰথমে আগতে জইন কৰিছোঁ আগতেও জইন কৰিছোঁ আগতে ক'ত ক'ত জইন কৰিছোঁ আগতে হৰি পথাৰত জইন কৰিছোঁ আমাৰ দান মানে আপোনালোকৰ দান আমাৰ দান তো আমাৰ দান এক মাহ কেনেকুৱা হ'ল বহুত ভাল আছিলে মাইমত পাইছিলোঁ কিন্তু তেতিয়া এটা কথা মই তেতিয়া বি এ এন এন ডিগ্ৰী কৰি আছিলোঁ এন এন ফাইকেয়াৰ কৰিছিলোঁ ইয়াতো মই পঢ়িছিলোঁ এন এন ফাইকেয়াৰো পঢ়িছিলোঁ আৰু এতিয়া মানে মই উঠি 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 ক্লাছত আকৌ সৰুপথাৰ কলেজত আহিছোঁ আৰু তেতিয়া মই এন এন ফাইকেয়াৰ হয়তো পঢ়ি আছিলোঁ কিন্তু সৰুপথাৰ কলেজত মানে মই এজ এ ষ্টুডেণ্ট হিচাপে গৈছিলোঁ তুমি কিবা ক'বা
বহুত ভাল লাগিছে আহি পিনি বহুত ভাল লাগিছে না ভাল লাগিছে পার্টিসিপেট কৰিও ভাল লাগিছে ভাল লাগিছে বহুত বহুত টাফ হৈ গৈছে বহুত টাফ হৈছে ভাল লাগিছে আৰে এনসিসি লাগনি বিষয় কিবা কবা নি এনসিসি লাগনি তো দুই এনসিসি লাগনি দুই ন কে তোমাৰ কা এবা চই যা জয় পূৰ্বাঞ্চল মহাবিদ্যালয় জয় পূৰ্বাঞ্চল মহাবিদ্যালয় এ সিওরা জয় পূৰ্বাঞ্চল মহাবিদ্যালয় জয় পূৰ্বাঞ্চল মহাবিদ্যালয় জয় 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 দেখি বলা বেলেগ ধৰণৰ ফূৰ্তি আনন্দ আৰু এইফালে বহুত ডাঙৰ বৰষুণ আছে পিছপাশে বহুত ডাঙৰ বৰষুণ আছে তাৰ মাজতে আমি শ্বুট কৰিলোঁ আৰু খাব পাৰিছে আৰু বিভিন্ন ধৰণৰ এটা গীতা কম্পিটিশ্যন হ'ব গীত কম্পিটিশ্যন হ'ব তাৰপিছত দেখা যাম আৰু সকলো ভিডিঅ'টো পাৰ্টিৰ পৰা এনেকুৱাকৈ চাই যাব তো কিবা এটা কৈ দিয়া কি ক'ম আৰু মই একচুৱেলি মোৰ মাত এইটো নহয় দে মোৰ মাত এইটো হয় মই মানে অকণমান মিমিক্ৰি কৰি চাইছিলোঁ ৰাণু মণ্ডল দেৱীৰ যিহেতু আমাৰ দেৱী হয় যিহেতু লতা মঞ্জিষ্কাৰো ওপৰ বুলি তেওঁ নিজকে নিজে কয় ভাল লাগিলে তেওঁ মাত খাৰ মানে অকণমান ভালে লাগে সুৰীয়া লাগে আৰু তথাপিতো তেওঁ মানে মিমিছ টাইপৰ মানে অলপমান নহয় জানো হয় হয় একদম নিশ্চয় মিমিছ টাইপৰ মানে সেইকাৰণে মানে ঠিকে আছে আৰু ন গাইছোঁ আৰু তেওঁৰ ভাগৰ অকণমান মিমিক্ৰি এতিয়া প্ৰথম গান আৰু তেওঁ সেই গানটো ৱৰ্ল্ড ফেমাছ বুলি কয় তেওঁ নিজে মই নাজানো কিমান ৱৰ্ল্ড ফেমাছ হয়নে নহয় গাইছোঁ আৰু মই তাকে মিমিক্ৰি কৰিছোঁ আৰু দেই তাৰপিছত নাপাব মই গল্টি চল্টি কৰিছোঁ যদি আৰু ধন্যবাদ আৰু এতিয়া আহিছোঁ বেলেগ এটা ষ্টেজলৈ আৰু ইয়াত হৈ আছে গীটাৰ কম্পিটিশ্যন তো গীটাৰ পিছফালে হৈ আছে বৰ্তমান আৰু এইফালে হৈ আছে মই আপোনালোকক ইয়াক কিমান দৃশ্য দেখাই দিম গীটাৰ কম্পিটিশ্যনত আৰু এইটোৱে হ'ব লাষ্ট আৰু এইফালে নাটক চাটক হৈ আছে আৰু এইফালে কিবা কিবি কম্পিটিশ্যন হৈ আছে তো ইমানখিনিতে দেখাওঁ বাকী গানৰ হৈ আছে গানৰ কাইলৈও আছে কাইলৈ দেখাম তো আজি ব্লগটো আছিলে ইমানেই আপুনি চাই লওক গীটাৰটো চাই লওক তাৰপিছত ভিডিঅ'টো এণ্ড কৰিম আৰু আজি আৰু চিন্তাৰ মাজত আপলোড হ'ব ভিডিঅ'টো বহুত দেৰিকৈ হ'ব তো ভিডিঅ'টো কণ্টিনিউ চাৰ্থ মাহ এণ্ডলৈকে চাব তো এতিয়া চাওক গীটাৰ কম্পিটিশ্যন হৈ আছে বিভিন্ন কলেজত পাৰ্টিচিপেট কৰিছে মানে 65 মেক্সিমাম 60 বা 65 চাগে পাৰ্টিচিপেট কৰিছে তো ভিডিঅ'টো ষ্টাৰ্টিঙৰ পৰা এণ্ডলৈকে সেইকাৰণে ইয়াৰ এটা দৃশ্য দেখাই দিম মানে কি হৈ আছে তো এবাৰ চাই লওক আৰু ইয়াতে মানে ভিডিঅ'টো
আজি শেষ হল আর তার লোক সংগীত কম্পিটিশন হয়েছিল মানে গানের বিষয়ে প্রথমতে কৈছো মই বিশেষ কোনে জানো তো এতিয়া রুম আহিলো আর এটা রুমত ধুনিয়া হোম আর একজন দেখিছে অলরেডি নাকে ঘর ঘরে শুয়ে আছে তো ভিডিওটো কেনেকা পালে কমেন্টত জানাব নাপাহিব ভিডিওটো দীঘল হব পাৰে কিন্তু গোটেইটো চাব আজি গোটেইখিনিয়ে কভাৰ কৰিছো প্ৰায় গোটেইখিনিয়ে কভাৰ কৰিছো বুলি ক'ম সকলোৱে মানে সকলো কম্পিটিশনে কিছু কিছু ক্লিপ ল'বলৈ মই ট্ৰাই কৰিছোঁ তো সকলোৱে ভিডিঅ'টো এণ্ডলৈকে চাব আৰু লাইক কমেণ্ট শ্বেয়াৰ নকৰাকৈ প্লিজ নাযাব ইমান কষ্ট কৰিছো গোটেই দিনটো মানে ব্লগ বনাই ব্যস্ত হৈ আছো এনজয় বহুত কম হৈছে তো সেইকাৰণে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি যাব আৰু কাইলৈ আকৌ লগ পাইছোঁ কাইলৈ লাষ্ট দিন হ'ব মোৰ ইয়াত তো কাইলৈ ৰাতিপুৱাই মোৰ ফটোগ্ৰাফি কম্পিটিশ্যন আছে তো ৰাতিপুৱা ফটোগ্ৰাফি কম্পিটিশ্যন কৰি মেলি মই বাকী ব্লগটো ষ্টাৰ্ট কৰিম তো আজি আছিলে ইমান দেৰি এতিয়া মই কেমেৰা চাৰ্জ দিওঁ মোবাইল চাৰ্জ দিওঁ মই সকলো বস্তু চাৰ্জ দিওঁ আৰু আজি ভিডিঅ'টো ইমানেই তো থেংক ইউ ফৰ দ্য ৱাচিং আৰু বাই বাই।